Hello friend, কি খবৰ সকলোৰে আশা কৰো ভাল আৰু মোৰ ভাল কোনোবা মেঘালি ব্লগছলৈ স্বাগতম জনাই আজি ভিডিওটো ষ্টাৰ্ট কৰিছো এক ঘৰৰ পৰা আৰু খালি কাছি আছো দেখিছেনে আৰু কবাত যাবলৈ লৈছো কোট গৈ আছো আপোনালোকক অকমান সাসপেন্সত ৰাখিছো গৈ আছো অলপ দেৰি পিছতে আপোনালোকে চালে গম পাব ভিডিওটো স্কিপ নকৰাকৈ চাই থাকক গতিকে দেৰি নকৰিবলক আজি ভিডিওটো ষ্টাৰ্ট কৰিছো একদম ওলাই কৈ হৈ গৈছে খুৰি চাওঁ বৰ ধুনীয়া লাগিছে দেই আমাৰ ডাঙৰ আহাই নাই দেখোন সৰু খোজকাঢ়িব পাইছানে তাতে একদম সবফালে দোকান দোকান আৰু আমি আহিছোঁ এইফালে সব মন্দিৰ আহি আহি পাইছোঁহি আৰু গৈ আছোঁ এইফালে কথা চথা সব লৈ কৃষ্ণ কৰি দিয়া আহি পাই মেলি একদম চাকি জ্বলাব আহিছোঁ এতিয়া গেট বন্ধ কৰি দিছে একদম ডেৰটা বাজি খুলিব আহি পোৱা আমাৰ দেৰি হ'ল এইফালে ঐ মুনু এলে ময়ে বাঁহ লৈছে চবে আছে চব এতিয়া ৱেটিঙত উঠি আছে আমাৰ পৰিয়াল
হাই কৈ দিয়া ফেলে ভালকে কোৱা আহিলো বা ভাতটো খাই লওঁ তাৰপিছত বেলেগ কথা এয়া তোমাক ভাত দিম দেই আৰু আহি আহি আমি একদম ভুমৰাগুৰি পেজ পাই গলোঁ আৰু আজিৰ ভিডিঅ'টো ইমানেই আছিলে কেনেকুৱা পালে চাই কমেণ্ট কৰি জনাব নাপাহৰিব যদি ভাল লাগিলে তেতিয়া লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰিব লগতে ছাবস্ক্ৰাইব কৰিব তেতিয়াহ'লে আজিলৈ বাই বাই।